হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ। ইয়া চাওক, ধুনীয়া ধুনীয়া বতৰ, মানে মাজে মাজে গৰম দেই, মাজে মাজে ৰ'দ দিছে, মানে মানে বৰষুণো আহি আছে। আৰু ই কি কৰি আছে ভাই, কি কৰিছে? আৰু গাড়ীখন বেছি জৰুৰী নহয়, গাড়ীখনত তেল কিমান আছে সেইটোহে জৰুৰী। ফুল আছে না, দামী গাড়ী হল কি হল, কাৰোবাৰ 10 টকাৰ 50 টকাৰ থকা, আমাৰ চব ফুল আছে, ফুল ফুল। আৰু এয়া চাওক, এইবিলাক কহুৱা ফুলিছে, এনেকৈ দৰ্জাখন খুলি যোৱাৰ লগে লগে যেতিয়া দেখা পাওঁ না, ভাল লাগি যায়, ভাল লাগে না, কিবা নদীৰ পাৰত থকা হেন লাগে নিজকে। এয়া চাওক, আমি জংঘলৰ মাজত আহি গলো, আৰু জংঘলে জংঘল ভাই, ক'ত হৈছে ই, ক'ত হৈছে নাজানো দেয়া। নতুন জংঘালৰ মাজে অফ ৰোডিঙে হয় না কি ৰোডিঙে হয় নাজানো আৰু, ক'ত লৈছে আৰু খালি নেফালবি মোক। মৌচম হাঁচি চাওক, ধুনীয়া ধানৰ খেতি কৰিছে আৰু ইফালে লাগিছে একদম খেতি। তয়ে চাওক, আমি ধুনীয়া লোকেশ্যনত আহিছোঁ, ক'ত আছোঁ আমি, চাৰিওফালে খেতিয়ে খেতিয়ে চাওক, বম ঠাই কিন্তু একদম, এইফালে পানী এটা বৈ আছে, মজা লাগছে। নিজৰা বৈ আছে, নিজৰা গাৰ্বি নেকি, হ'ব এটা জাপ মাৰি দি গাৰু পাৰিব। আমি পথাৰৰ মাজে মাজে আহিছোঁ, ইয়াত চাওক এফালে পথাৰ আছে, এইফালে জান এটা আছে। তো মোৰ এইখিনি ঠাই দেখা পাই এটা কবিতা মনত আছে, নহয় নহয় বেলেগ কবিতা এটা আছে, কবিতাটো গাম ভাল হয় না, কবি শুৱনি আমাৰ গাঁওখনি, ভালছে না, শুৱনি আমাৰ গাঁওখনি গছ গছনিৰে ভৰা, বঢ়িয়া না, শুৱনি আমাৰ গাঁওখনি গছ গছনিৰে ভৰা, এইফালে ধান সেইফালে ধান মাজত হাগি থকা, ভাল হৈছে দি এটা কমেণ্ট কৰি দিব। কিন্তু আমি কাকো নেগলেক্ট কৰা নাই, এনেই আৰু জমনি হৈছে অলপ, যিহেতু ধুব আছোঁ আৰু কি কৰিম, সেইগিলাই কৰিব লাগিব। আৰু এয়া চাওক, মজা ঠাই দেই, মজা ঠাই একদম ন, বা ধুনীয়া ধুনীয়া বতাহ আহি আছে আৰু কি লাগে। আৰু ইফালে চাওক, এখন দলং আছে, আৰু দলংখন উঠাব পাৰি না, কিন্তু পাৰ হৈ যাব নোৱাৰি, কাৰণ এইফালে দলংখন কাম নাই, চাগে ভাঙিবলৈ নেকিয়ে ভাই, ও এইফালে দিয়ে পানী যাই আছে, দলঙৰ তলেদি পানী নাই, দলঙৰ তলেদি পানী যাব লাগে, চাইডেদি গেছি কি অসভ্য পানী আই, তলেদি গ'লে আমি পাৰ হৈ যাব পাৰিলোঁ হয় না, এফাল দি গেছি হে, তাকেতো দলংখন কি কৰিব দিছে, তাতে দিলে হ'ল আকৌ, এনেই আৰু দিছি দিব লাগে, তলত মাটি গিলে। কথাটো হ'ল, যদি দলংখন ভালে থাকিলে হয় না, মই তাকলে কিনিলোঁ হয়, কাৰণ তাতে ককাহঁতে কাম কৰিছে, অলপ চালোঁ হয় কি কাম কৰিছে, আৰু চব কি ধুনীয়া পৰিৱেশ নহ'ব, মজা একদম, আকাশখন কি নীলা হৈছে, এইফালে এইফালে সূৰ্যটো আছে না, এইফালে চাওক কি নীলা নীলা, তলত তেওঁ দিয়া, আৰু কি লাগে, আৰু কি লাগে, এই আপি নাছে, আপি আপি বহুত দূৰত আছে, এইফালে ভাল লাগছে, কি চাউণ্ডটো শুনক না, চাউণ্ডটো আচলতে গাঁৱৰ পৰিৱেশটো কিবা এটা মজা লাগে নহ'ব, মই চশমা যোৰ কৰি চাওঁ, যোৰ বেছি অলপ পিন্ধি লওঁ, গাঁৱৰ পৰিৱেশটো মজা লাগে, কাৰণ এয়া চাওক না, সেউজীয়া সেউজীয়া চাৰিওফালে বতাহ, আৰু কিবা এটা নেচাৰেল ফিলটো পায় না, আৰু ধুনীয়া ধুনীয়া বতাহ আহিছে, অক্সিজেন ফ্ৰেছ অক্সিজেন, এইফালে নামি যাওক ৰ, কেনে লাগে, এয়া চাওক দুয়োফালে ধান, তাৰে মাজত মই হে মাছ ধৰবি নেকি, মাছ ধৰবি, হাতেৰে ধৰিব লাগিব মাছ ধৰলি। আৰু এটা কথা, এই খেতিৰ মালিক বা কোনি, এখনি মাটি যদি কথা হ'ল আকৌ বাবু, তোৰ কি কৰিলি হয়, কি কৰিলোঁ, ধানে ৰুলো হয় মই, মাজত এৰে মাজত চাওক, এৰে মাজত যদি এটা ঘৰ সাজি দিওঁ না, মজা লাগিব হয়নে, মজা লাগিব একদম। আলি আলি গৈ আছোঁ আমি,
আৰু ধুনীয়া বতাহ আহিছে, আপোনালোকে বতাহৰ মাত শুনিছে চাগে, ৱাও মজা একেবাৰে। ইয়াতে মাছ ধৰিছিলে কোনোবাই ভাই, এফালে দুবকায়ে এক মিছা খৰিখান সোমাই নিগলি হ'ল খালি, পিছত ৰুব। ৱাও মজা বতাহ, কেনে আছে বৌ? বঢ়িয়া না, আহি থাকা আমাৰ লগত। তাই সৰু আলিটো সৰু, কাৰ বা ঘণ্টা খেতি দেখিলি গালিয়ে দে নেকি? বহি যায় মানে ভাঙলি গালি দিব, নন্দে ইয়াতে আহিছে আমি কষ্ট কৰি গালি দিছো। আলি আলিটোৱে মেইন, আলিটোৰ কাৰণে কিমান কাজিয়া যায় ঠিক নাই ইয়াতে। অ' ভাই অ' এফালে নদী হেন আছে ভাই, নদী মানে পুখুৰীটো, নাযাওঁ নেকি? নাযাওঁ ভাই। ঐ ঐ বেটা আলি আলি লং পেণ্ট কচাব লগা হৈছি নে? জোৰ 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 পাই গালি নাখাওঁতে। সৰু সৰু আলি ঐ, এই পকা ধানৰ মাজত যে সৰু সৰু আলি এটা গান আছে, এইটোৱে সৰু সৰু আলি। হে নহয় দুয়োফালে পানী আছে না, একদম সিজি আছে একেবাৰে। কেনে দাং ও গেলো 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 ঐ চেলো ভাই চেলো ৰে, কিবা একে ডাঙৰ আলি পাইছোঁ দেই ন, এইটোত কথা নাই, এইটো নাভাঙে। এনেকুৱা হলি মানে যাই থাকিব পাৰি। তোমাক দেখা পালে সপোন জাগি উঠে বুকু শনি হয় তাজমহল। ককাইছি অ কোৱা, ক'ত পৰা আহিলে? কাটি আহিছিলোঁ। কি কাটিছি চাওঁ, ঘাঁহ কাটি আহিলোঁ। কি কৰিব এইগিলা? গৰু অ গৰু খুৱাব। কি নাম আপোনাৰ? ভৱেন্দ্ৰ জংশী। অ বাকী ভাল না খবৰ? মানুহৰে মানে এটা কাম আছে এই পৃথিৱীত, আৰু সেই কামটো কৰবাক লগে ভগৱানে আমাক পঠাই দিছে। তো এই জীৱনত সৰু ডাঙৰ একো নাই, তো চবে চবৰে কাম কৰি যাওক। আৰু চাওক ধুনীয়া পৰিৱেশ, আৰু বেলেগ কোনো নাই, আমি দুবছৰ বৰ্তমান, আৰু ওচৰে ওচৰে খেতিয়ক বিলাকে খেতি কৰিছে, মজা একেবাৰে। হিন্দী চিনেমাৰ গাঁও ৰান আছে না, এয়া চাওক একদম ধুনীয়াকে এনেকে আহিছে, আৰু এইফালে পানী এনেকৈ যাই আছে। দুটা দুটা ষ্টেপ থাকা কালভাৰ, ওপৰত যেতিয়া পানী কম আছে তলেদি যাই আছে, তাৰে ওপৰত ওপৰত দি মানুহো সোমাই যাব পাৰি ইয়াই ন, সোমাবি নেকি? বম আছে বম লাগছে কিন্তু, গাই ধুই যাওঁ নেকি ইয়াতে? এইফালৰ পৰা পানী ধুনীয়া পানী আহিছে কিন্তু, এইফালে এয়া চাওক মজা, এয়া চাওক। আৰু এইফালে এনেকৈ চাইকেল লৈ যাই আছে, এই বম লাগছে এখনি ন, মজা একেবাৰে। এটা কথা বুজিব নাই, এই কালভাৰবিলাক যে দিছে, কালভাৰটো তাতে আছে, পানী কাষে দি যায় তাতেও, সেইটো তাৰমানে দিব লাগে দিছে, একো হেৰি নাই, ডিচিপ্লিন নাই বা একো কেলকুলেশ্যন নাই, এনেই দিব লাগে দিছে। আৰু এয়া চাওক আমি ইয়াতে এতিয়া নুমিম, তো একলেন্দৰ মজা লৈছোঁ আমি, এয়া চাওঁ না, লং পেণ্ট পিন্ধি আছে আহিবা নদী, এয়া চাওক বম, মজা একদম, একলেন্দৰ মজা বিনা পইচাত, গাই ধুব পাৰিলোঁ কাপোৰ আনিলে, কাপোৰ অনা নাইতো, এয়া চাওক বম, এয়া চাওক একদম পূৰা দোৱা আছে হে ভাই, গাৰু মানুহৰ এটা ভাল, এয়া চাওক একলেন্দৰ যাব নালাগে ন, কম খৰচতে, কম খৰচ মানে খৰচ নাই, এতে এইটো পানীত একদম খেলি থাকিব পাৰি, মজা কৰিব। এইফালে আছে কুলু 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 পানী, ঠাণ্ডা ঠাণ্ডা, আৰু এফালে আমাৰ আছে তাৰজান।
মোৰ যাব লাগিল মানে সাৱধান কিন্তু জুলনাও আছে নেচাৰেল জুলনা এ চাওক ঐ পাৰিয়ে গৈছে ভাই ভাল পৰিৱেশ পাইছাতো চাওক বাহিৰত মানে ইফালে ৰ'দ দিছে আৰু আমি যিখিনি ঠাইত আছো না অলপো ৰ'দ নাই এয়া চাওক চাৰিওফালে গছ গছ আৰু দুই ঘৰ মানুহ আছে মাত্ৰ দুই ঘৰ মানুহ আছে আৰু ইয়াতে কেনা ফিল পায় এটা এ চিত থকা হেন পায় কাৰণ এ চিও পাত্তা নাপায় না চাৰিআলি এচি চাওক একদম ঠাণ্ডা ঠাণ্ডা পাই গৈছোঁ যাতে আমি তাতে আছিলোঁ না ৰ'দখিনি দিছিলোঁ এয়া চাওক কিমান তাৰ পৰা ৰ'দ এইফালে এইফালে চাওক চাই চাই একদম তাতে আমি কি ৰ'দ পাইছিলোঁ এতিয়া আৰু অহাৰ লগে লগে এচি ধুমুহা লাগিছে একদম এচি নেচাৰেল এচি এচি আৰু কিয় লাগে এনেকৈ যদি চবৰে ঘৰত গাছ থাকিলে হয় ন এচি এচি নালগিলা কয় এডাল গছটো আগতে মোৰ ভিডিঅ'ত দেখিছে যিসকল পুৰণা ছাবস্ক্ৰাইবাৰ আছে কিমান ডাঙৰ গছ আৰু সেই গছৰ পুলিয়ে বহুতকেইটা আছে ইয়াত ইয়াৰ চব গছৰ পুলিয়ে পুলি আৰু আমিও লৈ লৈছোঁ গছৰ পুলি তিনিটা লৈছোঁ এই তিনিটা ৰোপণ কৰি দিব লাগিব খালী জেগাত ৰুম ক'ৰবাত যাতে এনেকুৱা চাহ হৈ থাকে বাপৰে পৰিলে কয় মোবাইলটো এনেকুৱা যাতে চাহ হৈ থাকে কাষত ইমান ডাঙৰ জেগা হ'ব জানো আমাৰ কাষত এনেকুৱা গছ ৰুব পৰা ধান চান ৰুব লাগিব আৰু কথাটো হ'ল গৰু ছাগলী খাই পেলাই না এ তাৰিখ দে আৰু